আপোনালোকে চাইছে টাইম এইট আছো ষ্টুডিঅ'ত মই জাৰা। পিছে কোভিডক ৰোধ কৰিবলৈ যদিও অসম চৰকাৰ তৎপৰ হৈ আছে বা সকলো ধৰণৰ প্ৰচেষ্টা হাতত লৈছে, তাৰে মাজতে পিছে কিছু কিছু ঠাইত এতিয়া গণসংক্ৰমণৰ খবৰ আহি পৰিছেহি। হয়, এই মুহূৰ্তত এটি বিশেষ খবৰ এয়াই যে কলিয়াবৰত এতিয়া গণসংক্ৰমণৰ ভয়ানক ৰূপ লৈছে। কলিয়াবৰত কোভিডৰ ভয়ানক গণসংক্ৰমণৰ খবৰ আহি পৰিছেহি। ইখনৰ পিছত সিখন গাঁও ঘোষণা কৰিছে কণ্টেইনমেণ্ট জ'ন হিচাপে। কোভিডক লৈ তৎপৰ এতিয়া কলিয়াবৰ মহকুমা প্ৰশাসন। হয়, কোভিডক লৈ এতিয়া তৎপৰ হৈ পৰিছে কলিয়াবৰ মহকুমা প্ৰশাসন, যিহেতু এতিয়া ইখনৰ পাছত সিখন গাঁও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। কোভিডৰ গণসংক্ৰমণ বৃদ্ধি পাইছে। কলিয়াবৰত এতিয়ালৈকে পাঁচটাকৈ স্থানত ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন হিচাপে। তেলিয়া গাঁৱত আঠজনৰ দেহত কোভিড ধৰা পৰাৰ পিছতে তৎপৰ হৈ পৰিছে প্ৰশাসন। তেলিয়া গাঁৱৰ এটা অংশ ঘোষণা কৰিছে কণ্টেইনমেণ্ট জ'ন হিচাপে। জখলাবন্ধা হস্পিটালসহ চাৰিটা কোভিড পৰীক্ষা কেন্দ্ৰত একেদিনাই ধৰা পৰিল আঠাইশজনৰ দেহত কোভিড, আৰু তাৰ পাছতেই এতিয়া তৎপৰ হৈ পৰিছে কলিয়াবৰ মহকুমা প্ৰশাসন, যিহেতু এতিয়া কলিয়াবৰত কোভিডৰ ভয়ংকৰ গণসংক্ৰমণ হোৱা দেখা গৈছে। ইখনৰ পাছত সিখন গাঁও এতিয়া ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন হিচাপে। পাঁচটাকৈ স্থানত এতিয়া ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন। কলিয়াবৰত এতিয়ালৈকে পাঁচটাকৈ স্থানত ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন হিচাপে। তেলিয়া গাঁৱত আঠজনৰ দেহত কোভিড ধৰা পৰাৰ পাছতে তৎপৰ হৈ পৰিছে কলিয়াবৰ মহকুমা প্ৰশাসন। টাইমেটৰ দৰ্শকসকলক দেখুৱাই আছো এটি বিশেষ খবৰ। এইখিনিতে গুৰুত্বপূৰ্ণ খবৰ এয়াই যে কলিয়াবৰত এতিয়া কোভিডৰ ভয়ংকৰ গণসংক্ৰমণৰ খবৰ আহি পৰিছেহি। ইখনৰ পাছত সিখন গাঁও এতিয়া ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন হিচাপে। জখলাবন্ধা হস্পিটালসহ চাৰিটা কোভিড পৰীক্ষা কেন্দ্ৰত একেদিনাই ধৰা পৰিল আঠাইশজনৰ দেহত কোভিড। সেয়ে তেলিয়া গাঁৱৰ এটা অংশ ঘোষণা কৰিছে কণ্টেইনমেণ্ট জ'ন হিচাপে, আৰু তাৰ পাছতে এতিয়া তৎপৰ হৈ পৰিছে কলিয়াবৰ মহকুমা প্ৰশাসন। এতিয়ালৈকে পাঁচটাকৈ স্থানত ঘোষণা কৰিছে কণ্টেইনমেণ্ট জ'ন। যদিও চৰকাৰে সকলো ধৰণৰ প্ৰচেষ্টা হাতত লৈছে কোভিডক ৰোধ কৰিবলৈ, তাৰে মাজতে এনেধৰণৰ গণসংক্ৰমণৰ খবৰ আহি আছে। টাইমেটৰ দৰ্শকসকলক বৰ্তমান জনাই আছো কলিয়াবৰত কোভিডৰ ভয়ংকৰ গণসংক্ৰমণ হৈছে। ইখনৰ পাছত সিখন গাঁও ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন হিচাপে। অধিক তথ্য জানিবলৈ আমাৰ কাষত আছে মন্তব্য, টাইমেটৰ দৰ্শকসকলক এইখিনি দেখুৱাইছো। আজি আমাৰ জখলাবন্ধা এফআৰইত টোটেল 80 কেছ কৰা হৈছিলে, তাৰে আমাৰ কলিয়াবৰ জখলাবন্ধা ব্লকত 28টা পজিটিভ কেছ ওলাইছে। তাৰে আপোনাৰ জখলাবন্ধা 4টা, নাগশংকৰৰ 2টা ওলাইছে, নলতলীৰ 7টা, কুঠৰী 7টা, বামুণি 1টা, সেইটো পেচেণ্ট আমি নগাঁত পঠাইছোঁ 50 প্লাছ আছিলে, আৰু চিলগেটৰ 7টা। গোটেইখিনি হোম কোৱাৰেণ্টাইন দিছোঁ। এজনক আমি নগাঁও নাগশংকৰৰটো আমি কোৱাৰেণ্টাইন চেণ্টাৰত পঠাইছোঁ, বাকী এজনক আমি নগাঁও চিভিলত ৰেফাৰ কৰিছোঁ। 8জন কোভিড ৰোগী চিনাক্ত হৈছে আৰু ইতিমধ্যে তেওঁলোকক কেইজনমানক বয়সস্থ লোকক 50 বছৰৰ ঊৰ্ধৰ লোকক হস্পিটেললৈ পঠোৱা হৈছে আৰু কেইজনমানক হোম আইচলেশ্যনৰ জৰিয়তে ঘৰতে ৰখা হৈছে। প্ৰশাসনে এইখিনি জেগা কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিবলৈ জনাইছে। আপোনালোকক দেখুৱাইছোঁ কিদৰে এতিয়া কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে কলিয়াবৰৰ তেলিয়া গাঁও। তেলিয়া গাঁৱত আঠজনৰ দেহত কোভিড ধৰা পৰিছে, আৰু তাৰ পাছতেই তৎপৰ হৈ পৰিছে প্ৰশাসন। জখলাবন্ধা হস্পিটালসহ চাৰিটা কোভিড পৰীক্ষা কেন্দ্ৰত একেদিনাই ধৰা পৰিল 28জনৰ দেহত কোভিড। ইখনৰ পাছত সিখন গাঁও এতিয়া ঘোষণা কৰা হৈছে কণ্টেইনমেণ্ট জ'ন হিচাপে। কোভিডক লৈ এতিয়া তৎপৰ হৈ পৰিছে কলিয়াবৰৰ মহকুমা প্ৰশাসন।